শিক্ষকতার চাকরি এৰি আৰক্ষীত যোগদান কৰিলে পাঠশালাৰ ৰাজস্বে 1998 চনৰ 3 ডিসেম্বৰত উগ্ৰপন্থীৰ গুলীত শ্বহীদ হৈছিল ৰাজস্বৰ পিতৃ আৰক্ষী কনিষ্টবল নৃপেন্দ্ৰ বৰ্মন মহানগৰী জৰুৰত সংগঠিত হৈছিল এই ঘটনা পিতৃৰ মৃত্যুৰ সময়ত ৰাজস্বে আছিল মাত্ৰ 4 মাহৰ কেচুৱা অসমীয়া বিভাগত স্নাতকোত্তৰ ডিগ্ৰীধাৰী ৰাজস্বে বজালি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অবতৈনিক শিক্ষক হিচাপে কৰ্মৰত হৈছিল আৰু কলাক্ষেত্ৰত অনুষ্ঠিত হোৱা এক অনুষ্ঠানত মুখ্যমন্ত্ৰী আৰু ডিজিপিৰ উপস্থিতিত আৰক্ষীত যোগদান কৰে ৰাজস্বে ৰাজস্বে এই খবৰত উৎফুল্লিত হৈ পৰিছে মাতৃৰ লগতে বজালিবাসী এনবি নিউজৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া তথা অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছো আমাক বহুতকেইটা শ্বহীদ পৰিয়াল উপকৃত হৈছে ইয়াৰ পৰা মই ইউবি কনষ্টেবল পদত মানে নিযুক্তি পাইছোঁ তোমাৰ দেউতা শ্বহীদ হৈছিলে হয় মোৰ দেউতা অসম আৰক্ষী বিভাগৰ কনিষ্টেবল পদতেই আছিল তেখেতৰ সেইটো পদতে মই আজি নিযুক্তি পাইছোঁ ভাল লাগিছে যথেষ্টখিনি কেনেকুৱা অনুভৱটো কেনেকুৱা যে ইমান এখন মানে চৰকাৰখনক কি ক'বা হয় মই আগৰ বহুকেইখন চৰকাৰ আছিলে হয়তো এইটো পদক্ষেপ কেতিয়াও লোৱা নাছিলে এইবাৰ আমি দুবাৰমান মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ কৰিছিলোঁ তেওঁক তেখেতৰ পৰা তেখেতৰ সাক্ষাৎ কৰাৰ পিছত আমাৰ মানে এইটো পদক্ষেপ লোৱা হৈছে ভাল লাগিছে 24 বছৰে বহুত কষ্ট হৈছে তাই ডাঙৰীয়া ভাল কৰোঁতে দেউতাক ঢুকোৱাৰ সময়তে 4 মাহ বয়স আছিলে আৰক্ষীত যোগদান কৰিছে অলপ ভয় লাগিছে আৰু কিন্তু ভালো লাগিছে আজি ইমান বছৰৰ মূৰত চৰকাৰে এটা এনেকুৱা সিদ্ধান্ত লৈছে গোটেই শ্বহীদ পৰিয়ালবিলাকক এটা সংস্থাপন দিয়াৰ কাৰণে ব্যৱস্থা কৰিছে ভাল লাগিছে এনবি নিউজৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া তথা অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক বহুতকেইটা শ্বহীদ পৰিয়াল উপকৃত হৈছে ইয়াৰ পৰা মই ইউবি কনষ্টেবল পদত মানে নিযুক্তি পাইছোঁ তোমাৰ দেউতা শ্বহীদ হৈছিলে হয় মোৰ দেউতা অসম আৰক্ষী বিভাগৰ কনিষ্টেবল পদতে আছিল তেখেতৰ সেইটো পদতে মই আজি নিযুক্তি পাইছোঁ ভাল লাগিছে যথেষ্টখিনি কেনেকুৱা অনুভৱটো কেনেকুৱা যে ইমান এখন মানে চৰকাৰখনক কি ক'বা হয় মই আগৰ বহুকেইখন চৰকাৰ আছিলে হয়তো এইটো পদক্ষেপ কেতিয়াও লোৱা নাছিলে এইবাৰ আমি দুবাৰমান মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ কৰিছিলোঁ তেওঁক তেখেতৰ পৰা তেখেতৰ সাক্ষাৎ কৰাৰ পিছত আমাৰ মানে এইটো পদক্ষেপ লোৱা হৈছে ভাল লাগিছে 24 বছৰে বহুত কষ্ট হৈছে তাই ডাঙৰ দীঘল কৰোঁতে দেউতাক ঢুকোৱাৰ সময়তে 4 মাহ বয়স আছিলে আৰক্ষীত যোগদান কৰিছে অলপ ভয় লাগিছে আৰু কিন্তু ভালো লাগিছে আজি ইমান বছৰৰ মূৰত চৰকাৰে এটা এনেকুৱা সিদ্ধান্ত লৈছে গোটেই শ্বহীদ পৰিয়ালবিলাকক এটা সংস্থাপন দিয়াৰ কাৰণে ব্যৱস্থা কৰিছে ভাল লাগিছে